কিমান ধুনীয়া গ্লছ কৰি আছে এইটোৱে স্পয়লাৰটো হয় বেটমেন স্পয়লাৰ তো এটাই আমি ইনষ্টল কৰোঁ ওহো ক্ৰেছ হৈ গ'ল ইয়াতে চাওক সি Hello, what is up people? Welcome to another vlog. আপোনালোকে লাষ্ট ব্লগত দেখা পালে কি আমি আমাৰ i20 এক্সজষ্ট লগাইছোঁ যোনটো হ'ল ভেলট্ৰনিক একচুৱেলি সুইচেবল হয় সুইচ অন কৰিলেহে ফ্ল'টো অলপ হাই হয় আৰু অফ কৰিলে ফ্ল'টো ল' হয় যোনটো ষ্টকত আহে সেনেকুৱাই চাউণ্ড কৰে আৰু যেহেতু আমি i20 এতিয়া অলপ মোড কৰি আছোঁ মানে মেক অভাৰ কৰি আছোঁ নট টিউনিং এণ্ড অল আৰু আজি আমি ইনষ্টল কৰিম বেটমেন মিৰৰ কভাৰ লগতে অকল মিৰৰ কভাৰ নহয় বেটমেন স্পয়লাৰ ইফ ইউ চি এইটো হ'ল আমাৰ বেটমেন স্পয়লাৰ আৰু আজি আমাৰ i20 ইনষ্টল কৰিম আৰু এইখনে হ'ল আমাৰ দোকান একদম আমাৰ অফিচৰ লগত আছে স্পয়লাৰ কিট এণ্ড গাইছ আৰু স্পয়লাৰ কিটত কি পায় আপোনালোকে গম পালে স্পয়লাৰ পিছত আপোনালোকে মিৰৰ কেপ পাই যাব ছাইড স্কাৰ্ট পাই যাব বাম্পাৰ স্প্লিটাৰ পাই যাব আৰু যোনখিনি এক্সেচৰিজ আপোনাৰ ট্ৰেণ্ডত চলি থাকে সেইখিনিও আহি যাব তো এক্সজষ্ট পাই যাব বাকী আজি আমি বেটমেন মিৰৰ কভাৰ এণ্ড স্পয়লাৰ আমাৰ স্পয়লাৰ কিটৰ পৰা লৈ যাই আছোঁ আৰু অলপ মেক অভাৰ কৰিম যেনেকৈ আমি গ্ৰাফিক্স কৰিম আমাৰ i20খনত তো লেটছ গ' আৰু আপোনালোকক ৰানিঙতো চাউণ্ড শুনাই আছোঁ আমাৰ এক্সজষ্টে কেনেকৈ চাউণ্ড কৰে আমি আপোনালোকক কোল্ড ষ্টাৰ্ট চেক কৰাব ওলাইছোঁ আৰু একচুৱেলি এতিয়ালৈ চাগে অফ হৈ আছে আমাৰ এক্সজষ্টটো অন অফ কৰিব পাৰি যিহেতু আৰু ইফ ইউ চি আমাৰ ইয়াতে আছে ৰিম'ট সেইটো ৰিম'ট ফিট দিছা ৰিম'ট এইটো আপোনালোকে গাড়ীত থৈ দিব পাৰে এনি টাইম তো মোৰ তাতে আছে এতিয়া কোল্ড ষ্টাৰ্ট আপোনালোকক চেক কৰাই আছোঁ প্ৰথম আমি কি কৰোঁ মেচিনটো অন কৰি লওঁ গাইজ এতিয়া মেচিনটো অন হৈ আছে তো যোনটো কোল্ড ষ্টাৰ্ট হয় এনেকুৱা চাউণ্ড কৰি আছে আৰু যদি আমি অফ কৰি দিওঁ চাউণ্ড একেবাৰে কমি গৈছে অন কৰিম জাষ্ট আপোনালোকক আজি এইটো অন অফ কৰি আছোঁ কোল্ড ষ্টাৰ্টৰ টাইমত নহ'লে নকৰোঁ একচুৱেলি কৰিব নালাগে কিয় কাৰণে ফ্ল'টো ইচিও মানে পাগল হৈ যায় কি ফ্ল' এবাৰ বেছি আহি আছে এবাৰ কম আহি আছে কিবা প্ৰব্লেম হোৱা বুলি ভাবিব পাৰে এণ্ড গাইজ ইচিউৱে চব মেইন হয় তো অকল কোল্ড ষ্টাৰ্টৰ টাইমত আজি আপোনালোকক দেখাবৰ কাৰণে এইখিনি কৰিলোঁ বাকী আপোনালোকক ৰানিং চাউণ্ডো শুনাম বাৰু এক্সজষ্টৰ এবাৰ কোল্ড ষ্টাৰ্ট হোৱাৰ পিছত এবাৰ আৰু এবাৰ অনত চাউণ্ড শুনাম আৰু অফতো চাউণ্ড শুনাই আছোঁ কোল্ড ষ্টাৰ্ট হৈ গ'ল এতিয়া অন হৈ আছে এতিয়া চেম RPM হতে অফ কৰিলোঁ এইটো হ'ল চিটিৰ কাৰণে আৰু দৰকাৰে নপৰে এনি টাইম অন কৰাটো আৰু এইটো চেম হেড অন কৰিম ডিফাৰেঞ্চ এইটো ৰিম'টত আছে অকল অফ আৰু ৰানিং চাউণ্ড শুনাম বাৰু এতিয়া ৰানিং শ্বট আৰু অন এণ্ড অফত শুনাম ৰানিঙত কেনেকুৱা অনত চাউণ্ড দিয়ে আৰু অফত চাউণ্ড দিয়ে তো লেটছ গো গাইজ এতিয়া আমি ষ্টাৰ্ট কৰোঁ এতিয়া আইডেলত আমি হালকা চা পুল কৰি লৈ যাম চি দিছ ইজ নৰ্মেল ভেৰি নৰ্মেল 3000 RPMৰ ভিতৰত আছোঁ মই চাউণ্ড কেনেকৈ কৰে সেইটো শুনাই আছোঁ এতিয়া একদম নাকে বৰাবৰ মানে চাউণ্ড বাহিৰত হয়তো অলপতো আহিবই বাট ভিতৰত সেই চাউণ্ডটো ফিলে পোৱা নাই আৰু ইফ ইউ চি আমি অলমষ্ট 60 স্পীডত আছোঁ আৰু 60 স্পীডত 2000 RPMত এইটো চাউণ্ড মানে 3000লৈ নাযাওঁতে এইটো চাউণ্ড ওলাই আছে আৰু 2000ৰ পৰা 3000ৰ ভিতৰত আছোঁ আৰু এতিয়া আমি অন কৰি কিনে চাউণ্ড শুনাই আছোঁ ৰ'বক I need to wait লেফ্ট চাইডে এবাৰ ৰখোঁ এইটো আছিলে অফৰ চাউণ্ড যোনটো এক্সজষ্ট অফ হৈ আছিলে এতিয়া অনৰ চাউণ্ড শুনাই আছোঁ টাইম টু চুইচ অন এতিয়া অনৰ চাউণ্ড আৰু আমি থাৰ্ড গিয়াৰত 16 লৈ যাম উইথ দি RPM অফ 3000 yes one done done here is the 60 and 3000 RPM ভিতৰত
How's the sound? Feel the sound. আৰু এটা অফ কৰিও এনকা আৰু এটা অফ কৰিও সাউন্ড নাম সেম স্পিডত আছে সাউন্ড লেস হৈ গল অন কৰিলো অফ কৰিলো Can you feel the difference? Can you see the difference? তো এটা সিটির কারণে আর আরামত নো সাউন্ড এটা অন হয়ে গেল বেস্ট থিংটো কি আমি অকল ব্ৰিজৰ ওপৰত কৰিছোঁ নো চিটি নাথিং তো আমি সেফটিক পুৰা ধ্যান ৰাখি কিনে কৰিছোঁ আৰু এতিয়া টাইমটো সুইচ অফ তো এতিয়া অফ কৰোঁ What do you think guys কেনেকুৱা লাগিলে আমাৰ সাউন্ড আৰু এতিয়া ভিতৰৰ পৰা সাউন্ড আপোনালোকক চেক কৰাই আছো এন্ড গাইস আপোনালোকক এতিয়া ভিতৰৰ পৰাও সাউন্ড শুনাম তো মই পুৰা কাৰ পাৰ্সন হৈ যোৱা নিচিনা লাগি আছে ভিতৰত কেনেকুৱা সাউন্ড কৰে এটা আমি একদম টপ গিয়াৰত আছিলো আৰু 2000 rpm ত আছো ভিতৰত এনেকুৱা সাউন্ড Suppose ধুনিয়া সাউন্ড আৰু মানে আপুনি ডিস্টার্বিংও নহয় আৰু অন অফ আপোনালোকে গম পাই কৰিব পাৰি তো যেতিয়া দৰকাৰ আৰু এতিয়া জাষ্ট লোকক দেখাবৰ কাৰণে অকল আমি মানে ইমানখিনি সুইচ কৰিছোঁ অন অফ আইডিয়ালি মই অফতে থাকোঁ যেতিয়া দৰকাৰ পৰে আৰু যেতিয়া চৌকাছ কৰিব লগা হয় তেতিয়া কৰিম আৰু যিহেতু মেক অভাৰ কৰিব গৈ আছোঁ আৰু এতিয়া আমি আমাৰ i20 খনক এতিয়া আমি কি কৰিব গৈ আছোঁ গ্ৰাফিক্স কৰিব গৈ আছোঁ আৰু গ্ৰাফিক্স মানে এটা আপোনাক ষ্টকৰ পৰা অলপমান বেলেগ দেখাব আৰু কিয়ৰ কাৰণে i20 হোৱাইট কালাৰ ইলাইট বহুত আছে গুৱাহাটীত বহুত বেছি আছে আনটিল এণ্ড আনলেছ আমি তাক যদি মেক অভাৰ নকৰোঁ তেতিয়ালৈ মানে এটা ইউনিকটো নহয় তো সেইটো কাৰণে আমি প্ৰথম মই এটা গ্ৰাফিক্স ভাবিছোঁ স্ক্ৰীনত আহি আছে এইটো ডিজাইন আৰু এইটো ডিজাইন কৰিম বুলি ভাবি আছোঁ তো আমাৰ আজি এতিয়া গ্ৰাফিক্স কৰিব ক'ত গৈ আছোঁ গোটেইখিনি আপডেট কৰি আছোঁ এতিয়া আমি আহি পাইছোঁ লখৰা তো আমি গৈ আছোঁ ক'ত গ্ৰাফিক্স কৰিম গোটেইখিনি কৈ আছোঁ স্পইলাৰ লৈছোঁ বেটমেন মিৰৰ কেপ লৈছোঁ তো এই দুটা বেছিক বস্তু আমি প্ৰথম ইনষ্টল কৰিম আজি তো সেইটো কাৰণে আমি এতিয়া প্ৰথম ৰেপ কৰিব গৈ আছোঁ লেটছ গো গাইজ চশমা গাইজ এতিয়া আমাক আৰু কোনো ৰখাব নোৱাৰে আমাৰ চাউণ্ড অফ হৈ আছে বিন্দাছ এনেকুৱা ব্ৰিজৰ তলত ছাৰ্ভিচ লেন বনোৱাটো ইটছ লাইক এই চাইডে আহেও আৰু যায়ও চাওক বাছ জেলৰ বাছ হয় এখন ইয়াতে চেণ্ট্ৰেল জেল আছে তো দিছ ইজ ভেৰি ডিফিকাল্ট গাইজ ইমান ডাঙৰ ব্ৰিজ এখন থকাৰ পিছতো ছাৰ্ভিচ লেন এইটো বনাই থৈ দিছে ছাৰ্ভিচ লেন এনেকৈ হ'বই নালাগে যোনটো ছেম ৰুটত বহুত ৰাইড কৰিছোঁ বহুত হাইৱে গোটেইখিনি আমি নৰ্থৰ হাইৱে আমি কমপ্লিট কৰিছোঁ তাতে এনেকুৱা টাইপৰ ছিষ্টেম দেখা পোৱা নাই এইটো ৰাস্তাই দিয়ে আহিব যাব ছাৰ্ভিচ লেনটো পুৰা ছেপাৰেট থাকে একদমেই ছেপাৰেট ক্ৰেছ হৈ গ'ল ইয়াতে চাওক চি বেচেৰা এপ্ৰিলিয়া ভাঙি গ'ল দিছ ইজ নট গুড কোনে কোন চাইডে যায় নাথিং ইয়াৰ গুৱাহাটী ট্ৰাফিক পুলিচ লুক ইনটু ইট ইয়াৰ গুৱাহাটী ট্ৰাফিক পুলিচ চাওক ক'ৰ পৰা কোন কেনেকৈ আহি আছে ন' ওৱান ন'জ কোনটো টাইমিঙত কোন যাব কোনটো টাইমিঙত কোন আহিব নাথিং ডিয়াৰ যোনে গেপ পায় সিহঁতে যাব
হোম গাৰ্ডবোৰহে আছে অকল মোবাইল হাতত লৈ ফাইন কাটিবৰ কাৰণে আমি আহি পাই গৈছোঁ আমাৰ ডেষ্টিনেশ্যন which is auto wraps and guys এইসাইডে আমি গোটেই ৰূফটো কৰিব আহিছিলোঁ ডুৱেল টন বাট বিক্ৰম ভাই ইজ বিজি একচুৱেলি বহুত বাইক ৰাখি থৈ দিছে তো সেইটো কাৰণে মানে গোটেইখিনি কৰা নহ'ব যিহেতু মই স্পইলাৰ আনিছোঁ আপোনালোকে দেখা পাইছে তো স্পইলাৰটো ফিট কৰিব লাগে সেইকাৰণে স্পইলাৰৰ পাৰ্টটো মই এতিয়া ব্লেক কৰি আছোঁ কাৰণ এই গোটেইখিনি কৰিব আছিলে গোটেই ডুৱেল টন কৰিব আছিলে বাট অকল স্পইলাৰৰ পাৰ্টটো কৰিম এতিয়া দিছ পাৰ্ট Cause they know I got the sauce. Got the presence on me, I can't ever take it off. That's why I came country boy stepping. Yeah, I'm country boy stepping. Wow, yaar, ki gloss. Hey, like it. Guys, check this gloss, yaar, ki gloss. It is PPF no, it is wrapping paper hoy. But check the gloss, yaar. Hi. Hi. Gloss to kiman dhunia gloss kori ase. Country boy stepping, yeah, I'm country boy stepping. Yeah, they can't get like me. Rockin' boots and white tee, designer on my cuff ring, something like a Moby. Country boy stepping, yeah, I'm country boy stepping. Country boy stepping, yeah, I'm country boy stepping. Artist out the ranch. Auto episode কৰি আহিছিলোঁ এইখিনি কোৱাৰ্টাৰ পেনেলখিনি জাষ্ট বিকজ আমি ইয়াতে স্পইলাৰ ফিট কৰিব লাগে এইটোৱে স্পইলাৰটো হয় বেটমেন স্পইলাৰ তো এটাই আমি ইনষ্টল কৰোঁ বাকি আপোনালোক আফটাৰ ইনষ্টলেশ্যন দেখাই আছোঁ কেনেকুৱা লাগে I might take offense if you tell me that you doubt it. That's just what it is. Yeah, I'm known to make it rowdy. Then I'm for the fit. guys, এইসাইডে আমাৰ বেটমেন স্পইলাৰ ফিট হৈ গৈছে আপোনালোকে দেখা পালে যোৱাকালি আমি কৰিলোঁ আৰু যিহেতু গোটেই গ্ৰাফিক্স কৰিম তো তাৰ বাবে আমি এলয় চেঞ্জ কৰিব আছে তো প্ৰথম আমি ভাবিলোঁ কি স্পইলাৰটো লগাই লওঁ আৰু যিহেতু আমি স্পইলাৰ আমাৰ এণ্ড গাইজ যিহেতু আমাৰ স্পইলাৰ কিট আছে আৰু স্পইলাৰে যদি নলগাওঁ কেনেকৈ হ'ব সেইকাৰণে আমি স্পইলাৰ লগাই ল'লোঁ বাকী আপোনালোকে চাওক লুকছ এতিয়া এনহেঞ্চ হৈ গৈছে অলপ আৰু আমাৰ যিমান বস্তুখিনি থাকিব খালি এনহেঞ্চ হোৱা কাৰণে তো এনেকুৱা একো ইলিগেল নাই আৰু আজিকালি গাড়ীবোৰৰ স্পইলাৰ লাগিয়ে আহে বাট এনেকুৱা আপোনালোকে যদি চাই আফটাৰ মাৰ্কেট নাহে এইটো ডিজাইনত তো আপোনালোকে দেখা পাইছে কিমান এনহেঞ্চ হৈ গৈছে i20খন তো এইটো আছিলে স্পইলাৰটো এনেকুৱা পাৰ্টকৈ আমাৰ মডিফিকেশ্যন চলি থাকিব আৰু পাৰ্টকৈ ভিডিঅ' আহি থাকিব এইখিনি আছিলে আজিৰ ব্লগ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব কেনেকুৱা পালে কমেণ্ট কৰিব নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব টিল দেন বাই নেক্সট ভিডিঅ'ত আপোনালোকে যোনটো i20ৰ মেক অভাৰ দেখিব সেইটো পূৰা কমপ্লিটলি চেঞ্জ হ'ব এতিয়া হালকা আপোনালোকে চাউণ্ড চেঞ্জ হৈছে হালকা চা বেক চেঞ্জ কৰিছোঁ এতিয়া নেক্সট ব্লগত আপোনালোকে দেখা পাব পূৰা ফুল কিট এটা চেঞ্জ পাব i20খনত তো এইখিনি আছিলে আজিৰ ব্লগ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব কেনেকুৱা পালে কমেণ্ট কৰিব নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব টিল দেন বাই গাইছ